সত্তরটা জাতীয় জনগোষ্ঠী সংগঠন মাঘ বিহুর উড়ুকার দিনা এই অনশন আরম্ভ করে সংগ্রাম ইতিহাস এক নজিরবিহীন ইতিহাস সৃষ্টি করলে। গতি ইয়ার তাৎপর্য আছে, কারণ বিহুর দিনা মেজির জুইত আজি যে শপথ লৈছে এই নাগরিকত্ব সংশোধনী বিধেয়কের বিরুদ্ধে, সি কেতিয়াও অথলে যাব নোৱাৰে। গতিকে আজি সত্তরটা সংগঠনে ইয়াত মিলিত হয়ে আমাক উৎসাহিত করলে। অখিল গগৈ ত্যাগ, অখিল গগৈ আপোচহীন স্থিতিয়ে সমগ্র অসমৰ মানুহক অনুপ্রাণিত কৰিছে, উৎসাহিত কৰিছে আৰু আৰম্ভ হোৱা সংগ্রামখনক বহুদূৰ আগুৱাই নিছে। এই অনশনে মই ভাবো যে এই সংগ্রামক আৰু বহুখিনি আগুৱাই লৈ গ'ল। এতিয়া কেৱল সময় হৈছে সকলোকে ঐক্যবদ্ধ কৰা আৰু এই আন্দোলন সমগ্র অসমত বিয়পাই দিয়া আৰু তাক আপোচহীনভাৱে আগুৱাই লৈ যোৱা। কারণ এই বিধেয়কখনৰ বিৰুদ্ধে ইতিমধ্যে বা সপক্ষে বিজেপি নামৰ দলটোৱে তাৰ নেতাসকলে সম্পূৰ্ণ ভুয়া তথ্যৰে অপপ্ৰচাৰৰে এটা জনমত গঠনৰ চেষ্টা চলাইছে। আৰু গাঁৱে ভূঞে মানুহে এই বিধেয়কখনৰ ফলত অসমীয়া জাতি নিজ ভূমিত কিদৰে নিশেষ হ'ব সেই সম্পৰ্কে খুব এটা স্পষ্ট ধাৰণা কৰিব পৰা হয়তো নাই। সেইকাৰণে আমাৰ এতিয়া দায়িত্ব আহিলে সত্তৰটা সংগঠন, সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত যিকেইটা সংগঠন আছে, ত্ৰিশটা সংগঠন, আঠাইশটা সংগঠন, তেওঁলোকে এই বিধেয়কখনৰ বিৰুদ্ধে গাঁৱে ভূঞে এটা জনমত গঠন কৰিব লাগে আৰু ৰাইজক ইয়াৰ ভয়াৱহতা সম্পৰ্কে বুজাই ক'ব লাগে। গতিকে এই মুহূৰ্তত আমাৰ সংগ্ৰামেই হৈছে মূল কথা, ইয়াৰ কোনো বিকল্প নাই। এক ঐক্যবদ্ধ সংগ্ৰাম, এক সৰ্বাত্মক সংগ্ৰাম আৰু এই বিধেয়কখন গৃহীত কৰিবৰ কাৰণে সকলো ধৰণৰ ষড়যন্ত্ৰ অব্যাহত আছে। এই ষড়যন্ত্ৰ আমি প্ৰতিহত কৰিব লাগিব, এই ষড়যন্ত্ৰ আমি উফৰাই দিব লাগিব আৰু অহা নিৰ্বাচনত এই ফেচিষ্ট চৰকাৰখনক, এই দলটো একেবাৰে সম্পূৰ্ণ বিদায় দিবলৈ ৰাইজ সাজু থাকিব লাগিব। এইখিনি মই ভাবোঁ এই অনশনথলীৰ পৰা আজিৰ দিনৰ বাৰ্তা।